বন্ধু বান্ধবী সকল, আপোনালোকৰ বাবে লৈ আহিছোঁ এটি বিশেষ খবৰ। আপোনালোকে নিশ্চয় জানে যে অভিনেত্রী বৰষাৰাণী বিষয়াৰ জ্যেষ্ঠ ভাতৃ অংকুৰ বিষয়াক নিশ্চয় আপোনালোকে চিনি পায়। অংকুৰ বিষয়াৰ ফালৰ পৰা আহিছে এটি নতুন আপডেট। আমি দেখিবলৈ পাইছোঁ অংকুৰ বিষয়া এডমিট হৈ আছিল জি এম চি এইচত, অৰ্থাৎ গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত। পিছে কি হৈছে নিশ্চয় আপোনালোকক জানিবলৈ ইচ্ছা গৈ আছে। অংকুৰ বিষয়ে ছ'চিয়েল মিডিয়া যোগেদি শ্বেয়াৰ কৰিছে যোৱাকালি এটি পোষ্ট, আপোনালোকে বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে। আৰু সেই শ্বেয়াৰ কৰা পোষ্টত আমি দেখিবলৈ পাইছোঁ অংকুৰ বিষয়ে এডমিট হৈ আছিল জি এম চি এইচত, কাৰণ অংকুৰ বিষয়ে গলব্লাডাৰ ষ্টনৰ অপাৰেশ্যন কৰিছে আৰু সেই অপাৰেশ্যনটো হৈছিল জি এম চি এইচত। জি এম চি এইচত এডমিট হৈ থকা এখন ফটো শ্বেয়াৰ কৰিছে অংকুৰ বিষয়ে নিজৰ ছ'চিয়েল মিডিয়াত। তাৰে অকণমান দৃশ্য আপোনালোকে বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে। অংকুৰ বিষয়ে যাতে সোনকালে সুস্থ হৈ উঠে সেয়া আমি কামনা কৰিছোঁ। বন্ধু বান্ধৱীসকল, পৰৱৰ্তী আপডেট পাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ভিজিট কৰি থাকিবলৈ নাপাহৰিব। লগ পাব পুনৰ এটি নতুন ভিডিঅ'ত। এতিয়ালৈ নমস্কাৰ।